হে ভগবান, এইখিনি সময়ত মানুহজনীক তুমি ক'ৰ পৰা শক্তি দিছা? ভাগ্য ভাল আগেয়ে গুচি গ'ল, অন দ্য স্পট নাপালে। এ নকবহে, পৃথিৱীৰ সমস্ত বিষোপা আহি পেলাই যেন এওঁৰ গাঠে লম্বিছেহি, বলিয়া কৰি দিছেহে। কিন্তু এই বাপেৰে যে অকলে অকলে ভাত ৰান্ধি আছে, সহায় কৰি দিবলৈ তোৰ চেন্স নাই? দেউতা, মোৰ ভাগ্যখন তুমি আনি এই পাকঘৰত আবদ্ধ নকৰিবাচোন। এদিন দেখিবা, নেশ্যনেল চেনেলত মোৰ সাক্ষাৎকাৰ চলি আছে। অ কোনা এইটো পইচা বিচাৰি আছ নেকি? লাভ নাই কলিতা পুলিচৰ পৰা পইচা বিচাৰি। এই কলিতা পুলিচৰ এই তোমাৰ কলজা ডিঙি গল কাণ নাক বেচিলেও 1,00,000 টকা নাপা। য টিভিত দিয়া য'তে দিয়া দিবা, টিভিত দিয়া পোষ্টাৰ মাৰা যি কৰা কৰবা, আকৌ লাভ নাই। দুদিন পিছত মই এনাই চাকৰি বাদ দি আছোঁ। অ কলিতাদা, কলিতাদা, অ মোৰ নেকি হা? দুৱাৰ খোলা আছে, আহা আহা সোমে আহা। এনাই কলিতা পুলিচৰ এনাই লিন বেয়াৰ ফালে ঢাল খাইছি, ক'ত কি হয় আকৌ ঠিক নাই। টিভি চেনেলৰ কাবাক ক'ৰবাত লগ পালা নেকি হা? আপুনি কিবা ভুলকৈ শুনিলে নেকি? বুজাবুজি নাই, আল জাজিৰাহে নেকি? হ'ব পাৰে হা, অ' মোন, ফোনটো আৰু লগে লগে মোৰ মাথাটো একদম ঘূৰি দিছে হা। এই কাল জিৰা টিভিটো কি হা? হে কলিতাদা, সেইটো চেনেল যদি হয় বৰ ডাঙৰ কথা হ'ল আৰু দেই। সেইটোৰ লগত আলকায়দা, ISS নে কি সেইবোৰৰো সম্বন্ধ আছে। যদি সেইটো হয় ডাইৰেক্ট হিৰোচিদ। মা কচম, এইবাৰ ডিঙি কাটা যাওঁতো মোৰ খাটাং। অ' মোন, চচোন, 1,00,000 টকা এটা মই কোনে দিমা? এই লাঠিল পুলিচটোক হেনো টাৰ্গেট কৰিব লাগে না। অ' মোন, মোৰ যদি কিবা এটা হয়, মোৰ আহিবা লগা বাচ্চাটো আৰু মোৰ তিৰিটোৰ দায়িত্বটো তোমাকে গতালো। কি কথা কৈছে হা? একো নহয় একো নহয়। আচ্ছা, কেনেকৈ হ'ল ঘটনাটো, মানে হ'ল কি? বুজি পাইছ না, সিদিনা মানে সেই মই ডিউটি কৰি আছিলো, ডিউটি কৰি থাকোঁতে তামাম পইচা পাইছিলো। সিদিনাখনি ইমান পইচা পাইছো, দুখন হাতেৰে পইচা লৈছিলো হা। সেনেতে কোনোবা কেমেৰা মেন এটাই মোৰ সেইগিলাখান দিছো ৰেকৰ্ডিং কৰি ল'লাক। তাৰপিছত মোক এটা ফোন মাৰিছে, সি বোলে টিভিৰ মানুহ, মই যদি 1,00,000 টকা নেদাওঁ টিভিত বোলে টেলিকাষ্ট কৰবো। আচ্ছা আচ্ছা, অ' মোন, মই আৰু ইয়াতে লাটকো, গাঁৱত গুচি যাম। অ' কলিতাদা, কলিতাদা, ৰ'বচোন ৰ'ব, এনেকুৱা নকৰিব, মই আছোঁ নহয়। আমি চবেই মিলি কথাটোৰ বিষয়ত অলপ আলোচনা কৰিম, আপোনাক আমি মৰিবলৈ এৰি নিদিওঁ নহয়। অ' কলিতাদা, আপুনি ইমান চিন্তা নকৰিব, চাওঁ চাওঁ এইফালে চাওঁ, মই আছোঁ নহয়। অ' মোন, তোমাৰ ওপৰতে মোৰ বৰাকা, তুমি বাচলি বাচলা। ভাতকেইটা খাই শুই থাকক দেই। ভাইটি, ওপৰলৈ গৈছিলা? ওপৰলৈ যাবলৈ হোৱা নাই ৰ'ব, সেই ভাড়াতীয়াজনৰ ৰুমৰ পৰাহে আহিলো। কথাবোৰ কিন্তু বেছ ৰকলকাকৈ ক'ব পাৰা দেই। হেৰি, ৰাতিখন ওপৰলৈ গ'লা যে? এ নক'ব, বুজিছেনে, আমাৰ যে কলিতাদা, কলিতাদাক কোনোবা লাফাংগা কেইটামানে ব্লেকমেইলিং কৰিছে, 1,00,000 টকা ডিমাণ্ড কৰিছে জানেনে? 1,00,000 টকা দিবনে? কি দিব, কিয় দিব? আৰে, সেই কুকুৰকেইটাক কিয় পইচা দিবলৈ দিম? মই আছোঁ নহয়, মানে আমি আছোঁতো। আৰে, আমিতো বাংলাদেশী নহয় ন, মই ফালি দিম। তেনেকৈ কৈছা যে? কি তেনেকৈ কৈছা যে? কেলে, আপুনি নাজানে নেকি আমাৰ দেউতাৰ IGPৰ লগত কেনেকুৱা সম্পৰ্ক? আৰে, বিহুৱে পূজাই আমাৰ ঘৰলৈ নাহিলে নহয়, মই যদি এবাৰ সেইকেইটাক ধৰিব পাৰোঁ, আৰে IGPক কোৱা এনেকুৱা ধূলাই দিম, আপুনি চাই থাকিব। হয় হয়, মই আহিছোঁ দেই। এই, আৰে, ই যেনেকৈ গুচি গ'ল কথাকেইটা যেন মই তাকে ক'লোঁ, মানুহটো বৰ কিবা দেই। অলপ ভাল পাইছেনে? অকণমান আৰাম পাইছোঁ।
বিচিরি বরানীজনীয়ে বা ভাল পাইছে নে নাই? এ হব, আইও, বরানীয়ে ভাল পোৱাৰ কথা ইমান ভাবিব নালাগে। জেলাকে কৈছে যেন ভাল নাপালে বরানীক মালিছে কৰি দিব। তেৰিকা, তোমাৰ বিয়ামৰ পাটনাৰ কাৰণেহে তেনেকৈ কৈছো। আৰু ওৰা ব্ৰাহ্মণীক দেখিলা হা? ষ্টেমিনা দেখিলা? নিহিলিলে। এ হব, লোকৰ মাইকী মানুহৰ কথা ইমানকৈ কৈ থাকিব নালাগে। মই অকলে কৰা হ'লে একো নহ'লহেঁতেন। ইহঁতৰ লগত কৰি ইহঁততকৈ বেছি বেছি কৰিবলৈ যাওঁতেহে এনেকুৱা হ'ল। আৰু এটা কথা নহয়, আপুনি মাজনীক কেলে খবৰ দিলে বাৰু কওকচোন? সেইখন ঘৰত মনটো বহিছিলহে, আকৌ এতিয়া আহিবই নে মনটো খেলি মেলি কৰিবলৈ? এ তেৰিকা, চব বিয়া হোৱা ছোৱালীয়ে মাকৰ ঘৰ বুলিলে ঠেং দাঙিয়ে থাকে। জানো দিয়ক, তথাপিতো এইবাৰ আহিলে বেছিদিন ৰাখিব নোৱাৰি। যেনে হ'লেও তাইৰ সেইখন ঘৰহে আচল ঘৰ। অ, মোন কেনি গ'ল? অঁ, মোন মানে ই আছিলে এইখিনিতে ক'ৰবাত, এই কলিতা পুলিচৰ ওচৰ গৈ পালে নেকি? অ'ৰা, কলিতা পুলিচক কোনোবাই বোলে 1,00,000 টকা দাবী কৰিছে। হা, 1,00,000 টকা ক'ৰ পৰা দিব হয়নে? হে, কথাটো শুনি বৰ বেয়া লাগিলে নহয়। হে, য'ৰ পৰা দিয়ে দি থাকিব, ভাড়াতীয়া হ'ল বুলি সিহঁতৰ চব প্ৰব্লেম ল'ব নোৱাৰিতো। হেৰি, এই ভাত মই বনাইছোঁ, মই পাহৰিয়ে গৈছিলোঁ, এতিয়া অফিচ যাব লাগে, কালিতো বিয়ামৰ নামতেই বৰবাদ হ'ল। ভাড়াতীয়া হ'লেও কলিতা পুলিচৰ কথাটো শুনি বেয়া লাগিলে দেই। অমুন, মুন ক'ত আছ নো তই, হয়নে? হেৰি নহয় বৰা, বৰানীয়ে গাটো ভাল পাইছেনে বাৰু? নগদ 1,000ৰ ওপৰ খৰচ কৰিছো, ভাল নেপাব? অকণমান জোৰত চিঞৰি কওকচোন, সাহস আছে যদি। বৰ হাজবেণ্ড চুটাইছে। বাদ দিয়ক সেইবোৰ কথাই। অ' কাইদেউ, কি খবৰ পায়? ৱা, বহুদিন আপোনাক দেখাই নাই। অ' কাইদেউ, মই কিন্তু আপোনাক বেয়া পাইছো দেই। Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, co-powered by গুড নাইট ফাষ্ট গাৰ্ড, পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক সে পুৰ, আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল, আগবঢ়াইছে ছুপাৰ বেষ্ট অইল 33 কেচ কালা, সুৰক্ষিত কালে মেৰে বাল, বেষ্ট মল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল পান মছলা, ভিভেল সো কিসমিস মেলেটেলো, হকিন্স প্ৰেছাৰ কুকাৰ, অটল অটো, এয়ারটেল 4G, আনন্দ লক ফ্রী মিউজিক, মুভিজ আর গেমসর, মেগি নুডলস, হিরো ডুয়েট, স্যাভলন অ্যান্টিসেপটিক লিকুইড, হারপিক, ডু ইউ ভেসপা, হিমালয়ান নিম ফেস ওয়াশ, গার্নিয়ার একনোমেন, এভরিডে হোয়াইটনার, আর নিহার জেসমিন। ও বরানি, ঘরত আছে নে বরানি? ও বরানি, কি মাত, রহ বই গৈছে একেবারে। বৰানীয়ে গাটো ভাল পাইছেনে বাৰু? নগদ 1,000ৰ ওপৰ খৰচ কৰিছো, ভাল নেপাব? অকণমান জোৰত চিঞৰি কওকচোন, সাহস আছে যদি। বৰ হাজবেণ্ড চুটাইছে। বাদ দিয়ক সেইবোৰ কথা, হেৰি নহয়, সেই কাকতীয়ে ব্ৰহ্মণীক ব্যায়াম শিকাই আছে নেকি? ব্যায়াম কেনচেল? মই ৰাতিপুৱা গৈছিলো নহয় ঘৰলৈ। চে, কথাটো বেয়া হ'ল নহয়, কাকতীয়নী আৰু ব্ৰহ্মণীক আমিও অলপ শিকাব পৰা হ'লে ভাল লাগিলহেঁতেন দিয়কচোন আৰু। আচল কথাটো ক'বলৈকে আছে নহয়, মই ৰাতিপুৱাহে গম পাইছোঁ কলিতাখেনো কোনোবাই 1,00,000 টকা বিচাৰিছে, নহ'লে বোলে ভিডিঅ'টো টিভিত দি দিব। ভিডিঅ' মানে? সেই ডাঙৰ ডাঙৰ মানুহবিলাকে কেলেংকাৰী কৰিলে যে ভিডিঅ' কৰি টিভিত দি দিয়ে, তেনেকুৱা নেকি? হে তেৰি, কলিতাই তেনেকুৱা অবৈধ কাম কেলে কৰিব? হে, কলিতাই ডিউটি দি থাকোঁতে পইচা লওঁতে কোনোবাই ভিডিঅ' কৰিলে, তাকে কৈ মোৰ ওচৰত হিয়া ধা কৰি কান্দিছে, বুজিছেনে? মোনো আছিলে লগত। কলিতাই কান্দিছে, কথা তেতিয়াহ'লে গুৰুত্ব। তাকে আপোনাক কথাটো জনালোঁ, আমি সকলোৱে মাৰ বান্ধি থিয় হ'ব লাগিব। আজি কলিতাক ব্লেকমেইল কৰিছে, কাইলৈ আপোনাক কৰিব, পৰহিলৈ মোক কৰিব। এৰাটো এতিয়া কি কৰিম বুলি ভাবিছে? আন্দোলন কৰিতো একো লাভ নাই। কি কৰিম বুলি ভাবিছোঁ, কাকতিৰ লগত আলোচনাটো কৰোঁ, কলিতাকটো তেনেকুৱা হ'বলৈ দিব নোৱাৰি, তেনেহ'লে গধূলি ওলাব। যাম বাৰু, এনেও গধূলি বহুদিন বহাও নাই। হেৰি কওকচোন, বৰানীক মাতকচোন, মাত এষাৰ দি থৈ যাওঁ। মাত এষাৰ দি থৈ যাব? শুনিছেনে, কেওঁ ডাঙৰীয়া আহিছে? হয়, শুইছে হ'বলা, দিনতে শুৱালে যে। মাজে মাজে খুৱাওঁ। এতিয়া খুৱাই বুৱাই খুৱাই থৈ আহিছো, অলপ পিছত উঠিব, আকৌ দবাব লাগিব নহয়। হ'ব, এই কাম আৰু, ঠিক আছে।
রেস্ট ল গধূলি যাব কিন্তু দেই ভাড়াঘৰটোৱে বেয়া কাৰো গাড়ী এখন নাই স্কুটাৰ এখন নাই এই মালিকা পুতেকৰ যি ঘেগেলা স্কুটাৰ এখন আছে সেইখনত উঠিবলৈ লাজে লাগে সেইখনত উঠি গ'লে কোনোবাই থাৰ্ড ক্লাছ লোহা লংকৰৰ বেপাৰী বুলিহে ভাবিব নাই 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 এই ভাড়াঘৰডালে মোৰ ইনকম বৰবাদ কৰিছে অ কাইদেউ কি খবৰ পাই ৱা বহুদিন আপোনাক দেখাই নাই অ কাইদেউ মই কিন্তু আপোনাক বেয়া পাইছোঁ দেই কেলে আপুনি মোক এদিন সুন্দৰকৈ খোৱালে তাৰপিছত খাবলৈ নমতাই হ'ল পাই এখন হোটেল খুলি থৈছোঁ ধৰমশালা এখন ৱা কাইদেউ তেনেকৈ কেলে কৈছে পাই মই আপোনালোকৰ তাতে খাবলৈ গৈছিলো নি আপুনি মাতা কাৰণেহে গৈছিলোঁ আৰু নাযাওঁ দিয়ক ইমান লেভেল দেখাব নালাগে কি কোৱা যায় পুলিচ কাইদেউৰ সঁচাকৈ বৰ সমস্যা হৈছে নহয় কি হ'ল ভাড়াঘৰ আহি যাবনে ৱা ভাড়াঘৰ আকৌ কেলে এৰিব আমিবোৰ আছো নহয় আৰু সৰু কাইদেউ সকলোবিলাকক গোট খুৱাইছে প্ৰতিবাদ হ'ব অনশন হ'ব দোষীক ধৰিবলৈ ডাঙৰ পুলিচ অফিচাৰ ওচৰলৈ যাব অ কাইদেউ দোষী ধৰা পৰিলে পুলিচ নালাগে ময়ে তাক ধৰি মোহাৰি তেনেকৈ পেলাম অ' চৰি চৰি কি কৰিছা নোপালে নি অ' কাইদেউ এই আপোনাক কৰিব বিচৰা নাছিলোঁ সেই যোনে কামটো কৰিছে তাকহে অ' কাইদেউ আহিছোঁ বজাৰলৈ যাওঁ এসপ্তাহৰ বাবে ব্ৰইলাৰ কেইটামান কিনি নোপায় আহিছোঁ দেই ইমান পপুলাৰ পুলিচ নে পুলিচ কেতিয়াবা পপুলাৰ হ'ব পাৰেনে পুলিচ বুলি ক'লে মানুহে ভয় কৰে ঘৃণা কৰে দহ হাতমান আঁতৰত থাকিব লাগে কেনেকুৱা পুলিচ অ' নাই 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 প্লেন সলনি কৰিব লাগিব মহা বিপদখন হ'ল ডিউটিত থাকিলে আপোনালোক ভগৱানৰ পিছতেই পিছে মোক বা কিয় মতা হ'ল মই গাড়ীয়েই চলাইছোঁ নে মটৰ চাইকেলেই চলাইছোঁ হেলমেটেই চাব নে কাগজ পত্ৰই চাব মতা মানুহ আছে ইয়াতহে নাই একে কথা মতা মানুহটো লগত নথকা যেতিয়া থকা নথকা একেটা কথা মিউজিক ইজ মাই চ'ল কিন্তু মোৰ ঘৰখনত কোনেও ছাপৰ্ট নকৰে মই খুব এম্বিচিয়াছ নাছিলোঁ কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত ইমান খায় এই মানুহজনীয়ে যেন খাবলৈকেহে জন্ম লৈছে এনেকৈ খাই থাকোঁতে কেতিয়াবা প্ৰেচাৰ উঠি ছেটেপ হৈ যাব বাপেকে গমেই পোৱা নাই ডিউটিত থাকিলে আপোনালোক ভগৱানৰ পিছতেই পিছে মোক বা কিয় মতা হ'ল মই গাড়ীয়েই চলাইছো নে মটৰ চাইকেলেই চলাইছো হেলমেটেই চাব নে কাগজ পত্ৰই চাব এইবোৰ মোৰ ডিউটি নহয় এই টোপোলাটোত কি আছে আলু চব কেইটামান আছে আমাৰ আকৌ মানুহজনীয়ে মুখত কিবা এটা নাথাকিলে থাকিবই নোৱাৰে আপুনি আলু চব বুলি ক'লে মই মানি ল'ম নেকি নহয় নহয় চাব লাগিব খোলক খোলক নাই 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 খোৱা বস্তু হয় তেনেকৈ চাবলৈ নাপায় নহয় মুখ লাগিব যিয়ে লাগক মোৰতো সন্দেহ হৈছে ইয়াত ড্ৰাগছ আছে বুলি এইকেইদিন মহানগৰীত যিহে ড্ৰাগছ বেপাৰী টিঘিল হিলনি মানে মোক দেখাত কিবা ড্ৰাগছ বেপাৰী যেন লাগে নেকি এ বাদ দিয়ক চেহেৰাৰ আঁৰত কি চেহেৰা লুকাই আছে কোনে জানে খোলক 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 বুলি কৈছে নহয় নখোলো নখোলো এ খোলক পুলিচৰ কামত বাধা নিদিব কিন্তু কৈ দিছো চাও খোলক চাব লাগিব এইটো কি আছে চাও নিদিও বুলি কৈছো নহয় চাও দিয়কচোন এ নিদিও বুলি কৈছো এইবোৰ চুলে যেতিয়া কোনে খাব ভাল কৈ চাও ড্ৰাগছ হয় এইবোৰ ড্ৰাগছ
আসল মানুহক ধরিব নোৱাৰে পৰাখোপা খেপিয়াই ফুৰিব এৰি খাও লাগিব মোৰ মানুহজনীৰ খাও খাবলৈ নোপোৱাৰ খাও এই বৰাৰ মুখেৰে ক'লো নিপাত যাব আপুনি কৈ থলো হওক তেওঁ আজি এইখিনিকে এখেতলৈ লৈ যাব পাৰিম ভালেই হ'ল এই হ'ব ৰহ দি আছো আৰে দিব নহয় পইচাটো আমাৰ এওঁৰ আজিকালি বজাৰ ভাল বুজিছ আৰে আচল তোমাৰ মাল উলিয়াবই পৰা নাই কি মই মানে মাল পাই তহঁতক দিয়া নাই বুলি ভাবিছ এই ৰহ ৰহ বেলেগ চিন্তা কৰি আছো কৈ আছো ৰহ গৈ কথা পাতি আছো কোনোবা নতুন ভাড়াতীয়া নেকি কলেজত পঢ়া ছোৱালী যেন পাইছো ভালেই হ'ব টাইম পাছ কৰিবলৈতো কিবা এটা লাগে হেল্ল' এইফালে কি হ'ল চিধাই মালিকৰ ঘৰত এণ্ট্ৰি মাৰিছা যে অ' আপুনি কোন অ' আজিকালি আকৌ ভাড়াঘৰত চকীদাৰ ৰখা হৈছে নেকি মই হ'লে গমেই পোৱা নাছিলোঁ দেই ভণ্টি মোক দেখাত চকীদাৰ নিচিনা লাগিছে নেকি অৱশ্যে নতুনকৈ আহিছা নহয় কেনেকৈ চিনি পাবা দুদিনমান থাকা চিনি পাই যাবা এই বিবেকানন্দ হাজৰিকা কোন হয় বাইদেউ এ বিয়া হোৱা নে নোহোৱা বিয়া হোৱা কিয় লাগে নহয় মানে তোমাৰ হাজবেণ্ডক দেখা নাই তেখেত মুম্বাইত থাকে মই ইয়াত অকলে থাকোঁ এই হয় গুড গুড এটা কাম কৰা সেই দাঁতিৰ ৰুমটো লোৱা খালী আছে আৰে মতা মানুহ নথকা মাইকী মানুহ মতা মানুহ নাইকিয়া মতা মানুহ আছে ইয়াতহে নাই একে কথা মতা মানুহটো লগত নথকা যেতিয়া থকা নথকা একেটাই কথা ইয়াত তোমাক তোৰ বুলি ক'ব পৰা কোনো নাই তুমি চিন্তা কৰিব নালাগে আজিৰ পৰা তোমাৰ দায়িত্ব মোৰ এই ৰুম চাব নালাগে বঢ়িয়া ৰুম ব'লা হেৰি মোৰ দায়িত্ব ল'বলৈ অহা মানুহ আপুনি কোনহে ইয়াত মোৰ দায়িত্ব ল'ব পৰা মানুহ ঢেৰ আছে আৰু শুনক ইয়াত মোক তো বুলি ক'ব পৰা মানুহ আজিলৈকে জন্মই হোৱা নাই আৰু যদি কয় তেতিয়াহ'লে নকে মুখে সমান হ'ব চাওঁ তৰক আৰে এনেকে দম দি গ'ল যে লোকেল নেকি মালিকৰ ঘৰত সোমাই গ'ল যে মালিকৰ কোনোবা নেকি মইতো একো বেকা কোৱা নাই আফটাৰ অল নতুন ভাড়াতীয় আহিলে মোৰতো এটা দায়িত্ব আছে এতিয়া কেনেকৈ যাব পৰা যায় অ' ৰুমৰ তলাটো মাৰিবলৈ থাকিলে নহয় সৰ্বজন আমাৰ অৱচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰোগ কৰে ফটক চিপ ফুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়ালে সুপাৰ ভেষ্টল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেষ্ট মল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা ৱিভেল চো কিছ মিচ বেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ অটল অটো এয়াৰটেল 4G আনন্দ লওক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগী নুডলছ হিৰো ডুৱেট Sevlon Antiseptic Liquid, Harpic, Do You Vespa, Himalaya Neem Face Wash, Garnier Acne Men, Everyday Whitener, Aru, Nihar Jasmine.